নমস্কাৰ বন্ধুসকল, আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই উদিত কাশ্যপ ভূঞা। শুই আছিলোঁ, অলপ আগতে ফোন এটা আহিলে, এঠাইত যাব লাগে, আমাৰ ওচৰতে হয়, ধুনীয়া পৰিৱেশ, পুখুৰীৰ মাজে মাজে, তাৰপিছত পাহাৰ আছে আৰু কিবা কিবি দেখিবলৈ পাব, একদম নেচাৰেল ভিউ চাই থাকিব। সেইগুলোকে আৰু এজন নতুন মানুহক আপোনালোকক চিনাকি কৰাই দিম। চিনাকি কৰাই দিব নালাগে, কাৰণ তেওঁ অলৰেডি আপোনালোকৰ মাজতে আহিছে, ইউটিউবৰ দুনিয়াখনত অলৰেডি তেওঁ স্থান লৈয়ে পেলাইছে। কিন্তু তথাপিতো তেওঁ ভাবিলোঁ, তেওঁ মই ভাবিলোঁ যে তেওঁৰ লগত আজি অলপ, যিহেতু আমি আজি পথাৰৰ মাজত বা আমি আজি নেচাৰেল পৰিৱেশৰ মাজত, প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত আমি গৈ আছোঁ, তাতে অলপ ফূৰ্তি ফাৰ্তা কৰিম, অলপ জমনি কৰিম, সকলোৰে আগত দেখিবলৈ পাব, কাৰণ তেওঁ সকলোকে হহুৱাই আহিছে আৰু কিছুমান মটিভেশ্যনেল স্পীচ দি আহিছে। যদি আপোনালোকে ভিডিঅ'টো সেইকলৈকে চাই তেতিয়া গম পাব কেনেকুৱা হয়, আৰু সকলোকে মই সেইকলৈকে চাই দিবলৈ অনুৰোধ জনাইছোঁ, কাৰণ আজি ভিডিঅ'টো বহুতেই ভাল হ'ব, বহুতেই ভাল হ'ব, আজি বহুতেই হাঁহি উঠিবলগীয়া কথা হ'ব, কিছুমান ৱৰ্ডিং আহিব, চবেই তাতে হেডফোন লগাই চাই, তাৰ কাৰণে সকলোকে ৰিকুৱেষ্ট কৰিছোঁ। মই যাম বাইক লৈ, মানে স্কুটি, মোৰ যোনখন বাচন্তি আছে, বাচন্তিখন লৈ যাম, বাচন্তিখন উলিয়াই লওঁ, কাপোৰটো চেঞ্জ কৰি লওঁ, কাৰণ বিৰাট ৰ'দ, এনেকৈ যাব নোৱাৰি, অলপ চেঞ্জ কৰি লওঁ, ৰ'দ যিহেতু চেঞ্জ কৰি ল'ম, চাই থাকিব সেইকলৈকে ব্লগ কেন্দ্ৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। ফাইনেলি ৰেডি হলো, এতিয়া যাম। সি আহিছে, ফোন কৰিছে, মানে বিৰাট ৰ'দ, চাওক না কি ৰ'দ, চিনিয়ে নাপায় আকৌ, বিৰাট ৰ'দ একদম, কি ক'ব আজি। তথাপিতো যাম, আপোনালোকক দেখুৱাব চেষ্টা কৰিম, আশা কৰোঁ সকলোৱে ভাল পাব। বন্ধুসকল, বৰ্তমান আমি মানে মই ক'লে আজি যোনজন মানুহ আহিব মোৰ ইউটিউব চেনেলত, তেওঁ আহি পাইছে, তেওঁ আহি আছে পিছপিনে, গৈ আছোঁ বৰ্তমান, আধা ৰাস্তা ওলালোঁ, চাই থাকক সেইখনলৈকে। আহি পালে আমাৰ ধনমণি ভাই, ৰ'দ মজা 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 মজা, একদম বতাহ খাই খাই গৈ আছো, গাঁৱৰ পৰিৱেশত, প্ৰকৃতিৰ পৰিৱেশৰ মাজে মাজে ধলং ধপং কৰি গৈ আছো, কাৰণ ওপৰা মুখৰা ৰাস্তা ধুনীয়া, গমে পেলাই এখন নাও আছে, এইখনত নাও আছে, এইখন নাও হাত নাও, এই মজা। ফাইনেলি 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 আমি লোকেশ্যন এণ্ট্ৰি মাৰিলোঁ, সুন্দৰ পৰিৱেশ চাওক না, কিন্তু ৰোৱা এনেকৈ আহিলে ভাল ভিউ পালোঁ হয়, মজা জেগা এটাত আহি পালোঁ আমি, ছাত ৰৈ আছোঁ, বহুত গৰম যিহেতু, এতিয়া আকৌ কিবা কিবি দেখুৱাবলৈ চেষ্টা কৰিম। আজি যোনজন আমাৰ আজি স্পেচিয়েল আছিল মানুহজন, তেওঁ নিজৰ কামত ব্যস্ত, তেওঁ কিছুমান ভিডিঅ' বনাই আছে, একদম মজা লাগিব, সেইকলৈ চাই জমনি হ'ব, একদম বিৰাটেই জমনি হ'ব, চাওক না কি পৰিৱেশ, এই চালিয়া পৰিৱেশ, নাও এখন আছে, ইয়াত নাও এখন আছে, নাওখনতো উঠিম, মজা লাগিব, একদম মজা লাগিব। বন্ধুসকল, এই জেগাটোখনত এইখিনি জেগা একদম চালিয়া জেগা, যিখিনিত মানে গধূলি বা ইভিনিং টাইমতো যোৱাৰ পিছত আহিলে একদম ভাল লাগে, ফটো উঠিব ভাল লাগে, ইয়াৰ মাজে মাজে গৈ আছোঁ, একদম বতাহ খাই খাই মজা লাগিছে, সুন্দৰ একদম, গৈ আছোঁ, গাড়ী চলাই আছে আমাৰ চালিলে, একদম চালিয়া, একদম কওঁ ভাষা নাই, একদম আমাৰ নিজৰ জেগা, অসমৰ জেগা, একদম কামৰূপ ডিষ্ট্ৰিক্টৰ মান্তাকাটা নাপাওঁতে পাই মাজাৰ কাষেৰে সোমাই আহিব লাগে, এই জেগাটো হৈছে পুখুৰীৰ পাৰ বুলি কওঁ আমি সকলোৱে, প্ৰায় 15টামান পুখুৰী আছে, ডাঙৰ ডাঙৰ পুখুৰী, ডাঙৰ ডাঙৰ মাছ, গধূলি আহিলে মাছ দেখা পায়, কিন্তু মই গধূলি আহিব নোৱাৰিলোঁ, আৰু আমি আন্ধাৰ হ'ব, ভিডিঅ' কৰিব নোৱাৰিম, সেইকাৰণে দিনতে আহিছোঁ, একদম ভৰ দুপৰীয়া, ৰ'দত একদম টিকা পুৰি গৈছে, টিকা বন্ধুসকল, এই চাওক না ভিউ, ভিউ চাওক, 5টামান পুখুৰী বৰ্তমান আৰু আছে 15টা, টোটেল 15টামান পুখুৰী আছে, একদম এই কি ক'ব আৰু, চাওক না এই মজা, পিছফালে পাহাৰ আছে, এইখন হৈছে মদন কামদেৱ পাহাৰ, আৰু এইবিলাক পুখুৰী, এই মজা মজা, শ্বুটিং এৰিয়া মজা হয়, কোনোবা যদি শ্বুটিং কৰিব আহিব বিচাৰে কৰিব পাৰা, শ্বৰ্ট ফিল্মৰ মজা হ'ব ভিডিঅ' ইয়াতে, পিছফালে পুখুৰী, চাইডপিনে পুখুৰী, আগপিনে পুখুৰী, পিছফালে পুখুৰী, চবফালে পুখুৰী, পুখুৰী একদম মজা আৰু, একদম মজা,
সুন্দর বতাহ দি আছে, আমি ইয়াতে পানি খাই আছে, এইপিনে পানি খাই আছে, আর তারপরে ধর্মনি ভাই লিখিত আল বাল কলি কি হব যদিও মিনিংটো বেয়া হয় কিন্তু কথাবিলাক একদম মানুহৰ একদম ইয়াত লাগি যায়, হয় নাই? এটা হব হয় নাই? তো আজিলে মানুহৰ মেণ্টেলিটি চাবচোন, আপুনি কিবা এটা কৰি আছে, সি নিজে কৰিব নোৱাৰে, ধৰি পেলাই আকৌ বেলেগক আমি দেখিছিলো কি মাৰে, নাপায় নাপায়, সেইকাৰণে ভাল মানুহ জানে আল বাল পৰিৱেশত যিটো মিলি যায় সেইবিলাক কথা একদম আমাৰ গাঁৱলীয়া আৰু একদম দৈনন্দিন জীৱন যেনেকুৱাকে হয় সেনেকুৱা কথাবিলাক কয়, আৰু মানুহবিলাক সেনেকুৱাকে ক'লেহে মানুহবিলাকৰ গাত লাগে। তো ভাল লাগে, আপোনালোকে নিশ্চয় তেওঁৰ ভিডিঅ'বিলাক চেনেলটো চাই, তোমাৰ চেনেলটোৰ নাম আছিল ধৰ্মনি কুমাৰ তেওঁৰ, আৰু খুবেই গ্ৰ' কৰিছে আৰু ভাল কাম কৰি যাওক, ছাপোৰ্ট থাকিব সকলো সদায় তেওঁৰ লগত, মোৰ আশা কৰোঁ। লিংকটো মই ডিচক্ৰিপশ্যনত চব দি দিম, চব লিংক দি দিম, তেওঁৰ যি যি আছে চব আছে, যি যি আছে আৰু হাগা মুটা চব লিংক দি দিম, আপোনালোকে চাব ডিচক্ৰিপশ্যনত। চাওক না কি পরিবেশের মাজত আমি বর্তমান আকো অকান আগুয়াই গে আছো, পিছপিনে আছে আমার ধনমনি ভাই, আজি মূল চ্যানেলত ইনভাইট দিছিল আহিছে, প্লাস ইয়ার লোকের লড়া আমার সরকার একটা প্রায় পড়া বয়সত একটু ডাঙা ফুল হবো পড়ায় কিন্তু আমার তথাপিও পিছপিনে আছে পড়াই দিন লাইকে অল্প বিকাশ হল দিয়ে ভাই বাপরে বাপ বেলেগ ভিডিওটি খুঁজছে একদম মজা। বন্ধুসকল বন্ধুসকল, যিমানখিনি কথা পাতিলোঁ এতিয়া ধৰ্মনি ভাইৰ লগত, যিখিনি কথা ক'লে একচুৱেলি আমি একো কাজিয়া পেচাল কৰা নাই, এনেই আৰু ফূৰ্তি জাষ্ট, আমি যে গাঁৱৰ পৰিৱেশত আছোঁ বৰ্তমান আৰু ৰিয়েল লাইফৰ মাজত আছোঁ, এনেকৈ আমি অলপ ফূৰ্তি বাৰ্তা কৰিলোঁ। সকলোৱে এবাৰ কৈ দিব হাই হেল্ল', সকলোৱে কৈ দিব, এয়া আছে চফিউৰ, এইফালে ধৰ্মনি ভাই আছে, আৰু এইফালে চাহিল, আৰু তেওঁ জিতু ভাই, নতুনকৈ লগ পালোঁ কিন্তু ভাল লাগিলে লগ পাই, কমেণ্টত জনাব কেনেকুৱা মানে লোকেশ্যনবিলাক। এইখিনিতে মোৰ বন্ধুসকলক এটা মই ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, মই ডিছক্ৰিপশ্যনত লিংক এটা দি দিম, এটা কুইজ কম্পিটিশ্যন হ'ব ইণ্ডাছ বেংকৰ ৰিলেটেড হয়, সকলোৱে লিংকটোত গৈ চাইন আপ কৰি, যোনটো আমাৰ গুগল ফৰ্মৰ লিংক হ'ব, সেই লিংকত গৈ কুইজ কম্পিটিশ্যনটো এটেণ্ড কৰিব, মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম, আৰু এনচাৰবিলাক লাগিলে মোক কমেণ্টত জনাব।